আজি আমাৰ মালামৰ প্ৰথম দিন। প্ৰথম দিনটোত আমি শ্ৰী শ্ৰী নিত্যানন্দ থানখনিত চতুৰ্থ বছৰৰ বাবে বা পবিত্ৰ ভাদ মাহত আমি নাম আৰম্ভ কৰিব লৈছোঁ। এই থানখনি আমি ঐতিহ্যপূৰ্ণ এখন কাঠপাত অৱস্থিত এখন থান। তেখেত মায়ামায়া গুৰুসকলৰ অনুদ্ধ গুৰুজনাৰ পৰিণতি শ্ৰী শ্ৰী নিত্যানন্দদেৱ। তেখেত এখন সমাধিস্থান। এই সমাধিস্থানতে আমাৰ এখন পুণ্যভূমিৰূপে আমি গঢ়ি তুলি এখন থানত নিৰ্মাণ কৰিছোঁ।